কালৰো কাল বিপৰীত কাল, প্ৰেয়সীক লগ ধৰা পুৰুষৰ নতুন জাল, প্ৰেমত কিমান হাবুডুবু খালে কৰিব পাৰে এই কাম, হাতত লৈছে ৰঙা পেগ, পৰিধান কৰিছে বুৰখা, দেখাত হাইলাখ এগৰাকী মুছলমান সম্প্ৰদায়ৰ মহিলা, কিন্তু বুৰখাৰ আঁৰৰ ছবি দেখাৰ লগে লগে সকলোৱে হৈ পৰিল অবাক, ওলাই পৰিল উৰহীৰ উৰ। ঘটনাটো শুনক এইজন যুৱকৰ মুখেৰেই। কি আচৰিত, কি চিন্তাধাৰা! চিনেমা চিনেমা যেন লগা বাস্তৱ কাহিনী এয়া। এই ঘটনা সংঘটিত হল বিলাসীপাড়ার চাপত গ্রামত। এইবাৰ প্রেমিকাক লগ কৰিবলৈ প্রেমিকৰ নতুন কৌশল, কিন্তু এই কৌশলেও যেন কামন নিদিলে এইজন যুবকৰ লগত। কপাল বেয়া প্রেমিকৰ নতুন কৌশল নাহিল কামত। ভাবিছিল বুৰখা পিন্ধি প্রেমিকাৰ সৈতে কৰিব আলাপ, কিন্তু নিজে মিলালেও নেদেখাজনে নিমিলালে এইজন যুবকৰ ক্ষেত্ৰত। বুৰখা পিন্ধি প্ৰেমিকাক লগ কৰিবলৈ গৈ ধৰা পৰিল ৰাইজৰ হাতত। পিছত ঘটনাস্থলীত উপস্থিত হয় চাপতগ্ৰাম আৰক্ষী। ৰাইজে আৰক্ষীক গতাই দিয়ে এইজন প্ৰেমিকক। বুৰখা পৰিধান কৰি প্ৰেমিকাক লগ কৰিবলৈ গৈ ৰাইজৰ হাতত ধৰা পৰা প্ৰেম কাহিনী চৰ্চা এতিয়া বিলাসীপাড়াত।